ৰহমত ইটো সকল ঘটয় শুনা পৰীক্ষিত ইয়াত নকৰা সংশয় হে ৰাম যেন মতে অকুৰক শুনিয়াইলা মুহুৰাৰী ও প্ৰপঞ্চিক শিবুতাক ও শুনা ৰংগ কৰি ও ৰামে যে সিদিনা হকুৰগু শিলদাৰ কাৰ ও ঘে সিদিন ধৰি ভৈল নিশ্চয় পাৰ হে ৰাম শৰীৰত পিয়া ভৈল সকলো লোকৰ মনৰ অনুগুছে সৰ্বক্ষণে চিন্তা জ্বৰ হে ৰাম কাঁপে বাম বাহুৰু স্বস্ন নয় ভূমিকম্পে ব্ৰজপাত হয় ঘনে ঘন হে ৰাম হেন দেখি এহি কথা কহে বৃদ্ধ গণে কৃষ্ণৰ মহিমা নজানয় একো জনে হে ৰামে মনি মন্ত মহন্তৰ নিবাস ইটো হৰি হতাখানে নিবাস ইটো দ্বাৰকা নগৰী হে ৰাম অকুৰ গুচিল কাজে অনিষ্ট মিলয় তান ইচ্ছা বিনে ইটো কথা নঘটয় কেহু বিধে বোলে হেন কথায়া শুনি কাশী দেশত বিস্তীৰ্ণ ভৈল জয়খানি হে ৰাম অকুৰৰ জনক ফল্ক যাক বুলি তেহু পাছে গৈল কাশী নগৰ চলি হে ৰাম ৰাজাৰ মন্দিৰে পাছে ভৈলন্ত তিথি ৰাজাৰ দুহিতাই আছে তিৰুপৱতী সিটো কন্যা খানি গৰ্ভে আছিলে মানে ধেনু 100 দান দিল প্ৰতিদিনে ৰাম জিল কন্যা নাম থৈলনত গান্দিনী তাকে স্বগে ৰাজা বিহাদিলয়ানি অনেক বছৰ নাচি লেকবৰিখন কন্যা দিল মানে বিস্তি ভৈল ঘনে ঘন ৰাম দেখি কাশী পতিৰ ৰিষ ভৈল মন হেনয় সফল কয়াছি লেক মহাজন তান পুত্ৰ অক্ৰূৰৰ তেনয় স্বভাৱ সম্প্ৰতি দ্বাৰকা চাৰি গৈল ভিন্ন ঠাৱ ৰামে যেহি থানে থাকে সভকত নয়
নাহি তাপ মাৰি মক দেৱৰু বিষ বিধৰ মুখত খেল শুনি সত্যবাণী তথাপিতো কতো সিটো বোলে মনে গুণী শ্যামন্ত মণি কলয়া পলাল কুৰ এতেকেহে উতপাত মিলয় পশুৰ মহামণি শ্যামন্তক যথা তথাক নাহি তাত তাপ মাৰি ব্যাধি দুখ শুনা নৰ নাৰীগণ একমন কৰি কৃষ্ণৰ চেষ্টাক কেহু বুজিবে পাৰি আপোনাৰ শহুৰক মৰাইল কুৰে তভু তাক কিছু নুবু লীলদামু দৰে ৰাম আৰু টানতে থৈলা প্ৰভু সমনি শ্যামন থগ নভজিয়া মৰু যেন বান্ধৱ কৃষ্ণ পিতৃয়ে পুত্ৰক যেন পালন হতে হেনয় বন্ধুক তেজি বহুকে মহতে অন্য ভক্তিৰ যিটো ভজে মাধৱক যদি তাৰ প্ৰসাদত সিজিল পাতক তথা বিভীত কনসা ৰন্তনাৰায়ণে হৃদয় তথা কিতাপ গোচন্ততে খনে ৰাম হেন জানি হে কচিত ভজিও কৃষ্ণ গানতো নানি নান দেৱৰ মন তহগ কৃষ্ণৰ কি কৰে কহে হনন্ত বৈকুণ ধক সাজা ঝান্তে ডাকি হৰি বুলি কৃষ্ণ হৰি ৰাম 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 অকুৰৰ হাতৰ পৰা শ্ৰীমন্তক মণি প্ৰাপ্তি আৰু অকুৰক পুনৰ প্ৰত্যাপন ছবি
অনন্তৰে দামোদৰ জ্ঞাতি বন্ধু বান্ধৱৰ সবাৰে বুজিয়া অভিপ্ৰায় দূত পঠাই দ্বাৰকাক মাতি আনি অকুৰগ সভাতে বুলিলা যদুৰায় প্ৰথমতে পূজিত কহিনা প্ৰিয় কথা অকুৰত পুছিয়া চাহন্ত হবাৰে চিত কহাকি সমস্তে আচন্ত দেখি হাঁহি নিজ মনে আলোচন্ত পৰম বৈষ্ণৱতি অকুৰৰ জানুমতি নাহি বাঞ্ছা মনি তইহান ৰাম যেবে ইছায়াছে মানে মাতিল মাত্ৰকে কেনে শীঘ্ৰে আহি ভৈল মোৰ থান মই যে বেদেয়ো যাচি তভূতান বাঞ্ছা নাই ৰাক মই জানো স্বৰূপত ৰাম মণি কুঠৈ বাৰ ঠাই এহু বিনে আন নাই ব্যক্ত কৰি থওঁ আন হাতে বুলি হাস্য কৰি প্ৰসন্ন বদনে হৰি বুলন্ত শুনি উদান পতি হত ধনু দুষ্টানি তোমাৰ তথ আছে মনি হেন মই শুনি সুসম্প্ৰতি ৰাম আগ ধৰি আছো জানি লোকে কৰে কানা কানি অক্ৰূৰত আছে মহামণি মণিৰ গোচনে আত ভৈল মহায়ুত পাত দ্বাৰকাত অনেক বিঘিনি ভদ্ৰজিত পত্ৰুক তাৰ মণি শ্যামন্তক আনে আকলৈ বাকন পাৰি সত্য
সত্যভামায়ে স্বরূপত অধিকাৰ তান পুতে আছে ক্ৰিয়া কৰি হে ৰাম জলপিণ্ড দিয়া তাৰ গুচি সুধিল সকলো ধাৰ সত্যভামাৰে পুত্ৰ গণে আন ধন যত মানে দেৱে পালে কহবে মণিকে খোজে ৰাত্ৰি দিনে তথাপি তুই তুমনি আৰু ধৰি বেক কুনি নজানিয়া বাট সহাক কৃষ্ণ স্বৰূপে বুলিলো বাণী তোমাতে থাকো কমনি ময়ো প্ৰবুধিবুতা সম্বাক ৰাম দাদা বল ভদ্ৰে দেখা নজন্ত পতে অমুত মণি পায় ভাঙিল মুৰাৰী একে চৰে মোক এৰি মিথিলা যাওঁ বুলি ইহঁক নাহিলা দুখ কৰি হেন জানি মহামানী দেখায়ো শ্যামন্ত মণি বান্ধৱৰ সাধিও কল্যাণ খন্দি যাওক দুখ ভয় দেখায়ো মহাহয় কলংকত কৰা মোক ত্ৰাণ ৰাম বেকতে ধৰি মণি যজ্ঞ কৰা প্ৰতিদিনে আৰু নজু আছে কাক ভয় কনক মণ্ডপ মাজে ভুৱনৰ মহাজে কৰিও অনেক যজ্ঞ ছয় পুৰি নিজ মনোৰথ কৰি উৎসৱ যত বৈষ্ণৱ বিপ্ৰক দিও দান নাহি মোত কিছু ভয় দেখায়ো কৃপাময় হবাৰো গুচুক অপমান হেন হেম বাণী মাধৱৰ শুনি অক্ৰূৰ হৰিষ ভৈল বস্তৰ মেলিয়া হাতে মণি লয়া কৃষ্ণৰ হাতত দিল মণি মনোৰম জলে হুজম দেখি কৃষ্ণ ৰংগ ভৈল অবাকু দেখাই কলংক গুচাই পুনু অক্ৰূৰতে থৈল বন্ধু বান্ধৱৰ দুখ দূৰ গৈল
হৰিখ ভৈল পাৰ হেহি দিন ধৰি যত তাপ মাৰি দূৰ ভৈল দ্বাৰকাৰ কৃষ্ণৰ দেখে মনি লয়া পাছে অক্ৰূৰ গৃহক গৈল আতি মনোৰমে থাকি নিজাশ্ৰমে অনেক যজ্ঞ যজিল নিতে অস্তম্ভাৰ সুবৰ্ণ উপজে মহামণি শ্যামন্তক অকুৰৰ তাত কিছু মোহ নাই সমস্তে দেন্ত কৃষ্ণক ৰাম মাধৱৰ যাতাই উৎসৱ মংগল কৰন্ত প্ৰতি দিৱসে দেন্ত বৈষ্ণৱক দুখী দৰিদ্ৰক বিপ্ৰক আতি হৰিষে কৃষ্ণৰ চৰিত আতি বিপৰীত বুজিবে কোনো জনে হবাকে বঞ্চিয়া ভক্ত ক্ৰূৰত থৈৰন্ত মনিয়া পোনে ৰামৰ ভকতৰ পৰে মাধৱৰ আন মিত্ৰ বন্ধু আৰু নাই হেন ভগৱন্ত ঈশ্বৰ কৃষ্ণক ভজিও সমুদায় হে ভগৱন্ত ঈশ্বৰৰ কৃষ্ণৰ মহিমা ইটো প্ৰধান সৰ্বহু মংগল পাপৰ নল শ্যামন্তক উপাখ্যান হে ৰাম জীৱাজনে শুনে ভক্তি ভাৱে মনে স্মৰে যিটো জন কলংক দুষ্কৃতি তৰিয়া দুগতি চলয় বিষ্ণু ভৱন পুনঃ ভাগৱত পদ ঈশ্বৰ কৃষ্ণৰ লীলা মহাভাগ্যে আহি ভাৰত ভূমিত মনুষ্য তনুক পাইলা আৱে আন কথা শুনিয়া কবিতা জানি কৰাকী কাৰণে কৃষ্ণ নাম বিনে ঘূৰ যাতনাত তৰাই বেকোৱা কোনে বেদতে প্ৰণাম হৰি বিনান সংসাৰত নাই গতি জানি সাধুজন এৰিয়া নমন নাম জপ দিনে ৰাতি হে ৰাম তাকমা কনেখি নাথাকাই উপেখি যাতে লোৱা কৃষ্ণ নাম কহে কৃষ্ণ গতি অনন্ত কণ্ডলী ডাকি বোলা ৰাম ৰাম কৃষ্ণ হৰি ৰাম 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 সাত্যকী আদিৰ সৈতে শ্ৰীকৃষ্ণৰ ইন্দ্ৰপ্ৰস্থ গমন ভোকনি গদতি শুনি পৰীক্ষিত কহুৱাৰ মাধৱৰ বিবাহ চৰিত একদিনা পাণ্ডৱক দেখিবাক প্ৰতি ইন্দ্ৰপ্ৰস্থ নগৰক গল যদুপতি যতুগৃহদাহে পলাই ফুৰিল পাণ্ডৱে কুন্তি
গোটে মাটি হমে আতি অলক্ষিত ভাবে পাছে গয়া দুপদীৰ স্বয়ম্বৰ হালা মৎস্যভেদী ধনঞ্জয়ে দুপদীক পাইলা ৰাম লক্ষ্যে কণিপতি যুঁজিলে কহে হিঠাৱে কৃষ্ণৰ প্ৰসাদে তাক চিনিল পাণ্ডৱে পাঞ্চ ভাই বিহা কৰি লণ্টৱে কণাৰী ব্যাঘৰ সন্নতে মাতৃ বচন আদৰি কতো দিনাকে আছে দুৰ্পদৰ থানে পাছে নিজৰ ৰাজ্য আখি ভৈল ৰংগ মনে ইন্দ্ৰপ্ৰস্থে পাণ্ডৱক আশীৰ্বাদ শুনি বন্ধুগণ হমে ৰংগে গৈলা চক্ৰ পানী ৰাম নষ্ট ভৈল পাণ্ডৱক শুনিলো আগে হেন বান্ধৱক দেখি বহু কত ভাগে পুনি ঈশ্বৰ হৰি জানন্ত জয়দপি ভকত স্নেহে প্ৰভু চলিল তথাপি উদ্ধৱ কি হমে চতুৰংগ দলে কৃষ্ণ পাণ্ডৱৰ ৰাজ্য গয়া পাইল কৌতূহলে যুধিষ্ঠিৰ আদি বখি আছা পাঞ্চ ভাই শুনিলন্ত আখি ভৈল দেৱ যদুৰায় হে ৰামে পাঞ্চ ভাই আসনত উঠি একেবাৰে আগবাঢ়ি মাধৱক আনিলা হাতৰে প্ৰাণ যেন মুখ্য হাৰ ইন্দ্ৰিয়ত কৰি এহি মতে প্ৰাণ বন্ধু আহিল শ্ৰী হৰি হেন দেখি পৰম পুৰুষ মুকুন্দক কৃষ্ণ আলিংগিয়া পাঞ্চ ভাই পাইলাই আনন্দক নষ্ট ভৈল পাতক কি স্নৰয় অংগে সংগে সপ্ৰেম হিতে মুখ শান্ত মহাৰংগে ৰাম যুধিষ্ঠিৰ ভীমক নমিলাব নমালি অৰ্জুনক সাৱতী ধৰিলা সখী বুলি সহদেৱ নকুলক আচাখিলা হৰি হেও দুই মাধৱক নমিলন পৰি ৰত্নৰ আখনে বকে প্ৰকাশন্ত হৰি কৃষ্ণ দেখিলা সুন্দৰী আখি দুৰ্পদ জীয়াৰী অভিনৱ কন্যা লাজে গোয়া ধীৰে ধীৰে মাধৱৰ চৰণ মিলা জানো হিৰে
হে ৰামে হাত্য কি কহ যুধিষ্ঠিৰে কৰিল সন্মান বিচিত্ৰ আসনে বহিলত থানে থান অনন্তৰে কুন্তি আহি ভৈলাহে হিঠাই তাংক দেখি উঠি প্ৰণা মিলা যদুৰায় কৃষ্ণ দৰ্শনে আনন্দিত ভৈল কুন্তি ভাতৃ পুত্ৰ বুলি আহাবতী ধৰিলন্তে চিৰঞ্জীৱ হোৱা বুলি দিলন্তয় আশিষ আনন্দে লুটক ধাৰা বহে আখৰিখ কোনতে সম্বোধি বাৰ্তা পুষন্ত মুৰাৰী এইটো দুখ পেখি আহিলাকে নকৰি পাঞ্চ কঠয়া পেহা গল পৰলোক তজু দুখ শুনি মোৰ নুগুচয় হুক মাৰিলে শুনিলো দুৰ্যোধনে মহাহুকে আঁকি মই দেখিলো আপোনে অভীষ্ম বিদুৰক আমি নিন্দিলো বিস্তৰ কি কহিব দুখ যত পাইলো নিৰন্তৰ ৰাম কৃষ্ণৰ বচন হেন শুনি মহান্তি গদ গদ ভাবে আতি মাতি লন্ত কুন্তে মহুতৰ লেখক মৰি মহান্তি দুখৰ বিলাপ মাধৱত বিনাৱন্তী অতকানি যে প্ৰভু মূল হইলে কল্যাণ ভাই অকুৰক পাঞ্চি পঠাইলা জয়খান তৈখানি জানিলো মোক হুমৰন্তে কৃষ্ণে তৰিব দুৰ্গতি মই জানো নিস্তে নিস্তে হে ৰামে তোমাক কহো মৰি আছো হেহি কাল ধৰি নুহি কোনাথ মই নাথ আছে হৰি এতেকে দুখত মই ভলো পৰিত্ৰাণ তোমাত পৰ মোৰ বন্ধু নাহিয়ান সমস্তৰে আত্মা প্ৰভু তুমি নাৰায়ণ নাহিকে তোমাত শত্ৰু মিত্ৰই উদাসীন তথাপি হুমৰে যিটো তোমাৰ চৰণ হৃদয়ত থাকি তাৰ হৰা দুখ গণ ৰাম হৈদৰ বাটা কহি উক যদুৰায় সুখে কিয়া ছয় পিতৃ বসুদেৱ ভাই আনুজ্ঞাতি মিত্ৰ কিবা আচন্ত কল্যাণে হবাৰে কুশল কহি লন্ত নাৰায়ণে অনন্তৰে যুধিষ্ঠিৰে মাতি লন্ত সাক্ষী জানিলো আমাৰ কত আছে পুণ্য ৰাখি যোগেশ্বৰ গণু দুখে নপাৱন্ত যাক হেন কৃষ্ণ
তুমি আমি দেখো তোমাক ৰাম সদায় আমাৰ থাকে বিষয়ত মতি তথাপি কৃষ্ণক দেখো কিনো ভাগ্যৱতী হেন শুনি নাৰায়ণে মহাৰংগ চিতে বাৰিষাৰ চতুৰ্মাস বঞ্চিলা তহিতে ৰাম ৰাজা যুধিষ্ঠিৰে ৰাখিলা ভক্তি কৰি কতো দিন মূৰ ৰাজ্য ৰহিও শ্ৰীহৰি ইন্দ্ৰপ্ৰস্থ নগৰৰ যত নৰ নাৰী হবাৰু নয়নানন্দ জানয় মুৰাৰী নবক লাগি কৃষ্ণে সজাইলা নগৰ বিশ্বকৰ্মা বুলিয়া দে শিলা যোগেশ্বৰ যেতিখনে কৃষ্ণে নাট কৰিল দেখ তাৱখনে নিমিলন্ত নগৰ বিশেষ ৰাম বহল নগৰ ভৈল দেখি বিপৰীত নানাবিধ চিত তাত দেখিয় বহুত মধ্যত নিমিলা মহা ৰাজাৰ আবাস ইন্দ্ৰৰ মন্দিৰ হেন হৰৰ কৈলাস ৰাম ভকত নৰ বন্ধু দেৱ সখী কেশ তাতে নিয়া পাণ্ডৱক কৰাইলা বেশ পৃথিৱীৰ ইন্দ্ৰ ভৈল যুধিষ্ঠিৰ ৰাজা পৰম উৎসৱে নৃত্য কৰে যত পূজা হে ৰাম হেহি বেলাই অগ্নি আহে অৰ্জুনৰ থান ইন্দ্ৰৰ খাণ্ডৱ বন মাগিলন প্ৰদান দিবেক খাণ্ডৱ বন অগ্নিকৰ প্ৰতি কৃষ্ণ ভৈল অৰ্জুনৰ ৰথৰ সাৰথি আখি যুদ্ধ কৰি লন্ত বৰ টানে কৃষ্ণৰ পখদে সুখে জিনিলা অজুনে হৰে চাই খাণ্ডৱক ঢাকিল মূলে মহাসুখে অগ্নিতাক দহিল সকলে তুষ্ট ভৈল বনি হবে এৰাইলা ৰোগক কৃষ্ণ হুন্দিল অনেক মাংস দুখে মনক আদৰিয়াই অৰ্জুনক প্ৰশংসি বিস্তৰ গান্ধীব ধনুক দিলা মহামনোহৰ হৰে পুনু অক্ষৰ দি লন্তহতি ন দুই কৰছে কহ দিল তাক অস্তে নেভেদয় ৰথয়ে কহ দিল আৰু শুক্ল চাৰি হয় ধৰ্ব জয়ে কদ দিল তিনি ভুৱন বিজয় ৰামে অক্ৰূৰৰ বিশ্বকৰ্মা বুলি যাক ময় অগণিত পুৰাণতে ৰাখিলা ধনঞ্জয় ইও পাছে হাজি দিল দিব্য ভাখান আত জল থল নিশি
লীলা দুৰ্যোধন শ্ৰীকৃষ্ণৰ কালিন্দিনী প্ৰভৃতিৰ লগত বিবাহ এহি মতে তহিতে সন্ত যদুপতি পাণ্ডৱৰ সম্পত্তি বসন্ত দিনে ৰাতি একদিনা কৃষ্ণ ধনন জয় ৰংগে মনে মৃগক মাৰি বাক গৈল যজ্ঞৰ কাৰণে ৰামে কপিধ্বজ ৰথ তছ ৰিয়া ধনঞ্জয় হাতত গান্ধী বাগুত লৈলান তাহাই ক্ষয় কৃষ্ণ মন দিতে পুৰি বাকৰ মনে মৃগ মাৰি বাক মনে প্ৰৱেশিলা বনে নানাবিধ পশু তাতে ফুৰে জুঠে জুঠে বৰ বৰ সৰ্পচয় পৰি আছে তাতে ভয়ংকৰ বনহাতী দেখি লাগে ভয় মৃগ মাৰি পুৰন্ত মাধৱ ধনঞ্জয় ৰামে হৰে হানি মাৰিলাও নেক ব্যাঘ ছয় অসংখ্যাত বৰাহ মাৰিলা ধনঞ্জয় মৰিখ ৰভগন হৰি নগময় মাৰিলন টাৱনে কতালা পখুচয় ভাল ভাল বিচিত বিতপ খুচাই অসংখ্য কিংকৰে সাংগী বান্ধি লৈলা যায় পূৰ্ব মিলি আছে জানি পঠাই দিলা বীৰে মাংস জয়গে হৰি কজ জিলা যুধিষ্ঠিৰে ৰামে পশু মাৰি শান্ত হুয়া আছে ধনঞ্জয় ঠিকায়ে পিৰিলা মুখ শুকাই লয় দয় যমুনা ক লাগি দুয়ো গয়া তাৱখনে দুয়ো খ্ৰীষ্টান কৰি লন্তৰংগ মনে দুয়ো পাছে কৰি লন্ত দিব জলপান কইনায়ে কপুৰে দেখি লন্ত বিদ্যমান তলৈক মোহিনী কইনা সবাংগে সুন্দৰী দেখি অজুনক সাকি বুলি লন্ত হৰি কৃষ্ণ ৰাম পুচিও কহকি কইনা ফুৰে কিবা কাৰ্য কাহাৰ নন্দিনী কেনে আছে জল মাজে আপুনি সমস্তে জানা যিটো টানপতি উচাৱন্ত টানে বাইক শুনিবা কপতি কৃষ্ণৰ বচনে ধনঞ্জয় মহাবীৰ ইয়াগ বাঢ়ি কইনা তপু সন্ত ধীৰে ধীৰ কোন তুমি কমল লোচনী হুলখনি কৰহন্তে আহি আছা কাহাৰ নন্দিনী
কিবা কাৰ্য জল মাজে ফুৰা কেশৰী মই হে নজানো ফুৰা স্বামী বাঞ্ছা কৰি স্বৰূপ কৰিয়া মুত কহিও সুন্দৰী আমি কৃষ্ণ ধনঞ্জয় জানা নিষ্ঠ কৰি